নমস্কাৰ পুনৰ এটা নতুন ভিডিঅলৈ সকলোকে স্বাগতম আজি ভিডিঅটোত মাইক্ৰসফট ৱৰ্ডৰ কেনেকৈ ইনষ্ট্ৰাকচনছ ফলো কৰি কেনে ADRE কম্পিউটাৰ স্কিল টেষ্ট হলে তাত কৰিব লাগিব হেতুক লৈ কেনে এটা টিউটোৰিয়েল ভিডিঅ লৈ আনিছো ভিডিঅটো বহুত ইম্পৰ্টেন্ট শেষলৈকে চাব ইয়াত আমি কি কৰিম ইয়াত আপোনালোকে কোৱেশ্চন দেখিব স্ক্ৰিনত সেই কোৱেশ্চনটো কেনেকৈ কৰিব লাগিব মাইক্ৰসফট ৱৰ্ডত হেতু মই আপোনালোকক ভিডিঅ 3D বুজাই গৈ থাকিম আৰু এনেকুৱা ধৰণৰ আৰু বহুত ইনষ্ট্ৰাকচনছ আছে এতিয়া আমি কেইটামান আপোনালোকক দেখাম বাকি আপোনালোকে নিজেও কিছুমান কৰিব পাৰিব সো বেছি দেৰি নকৰো সোনকালে আৰম্ভ কৰো সো প্ৰথম কোৱেশ্চনটো হৈছে ইনচাৰ্ট এ হেডাৰ উইথ দা টেক্সট সাইবাৰ ফ্ৰডছ এণ্ড देयर ইম্পেক্ট এট দা টপ অফ দা ডকুমেন্ট এটা কি কৰিব দিছে একদম ওপৰত এটা হেডাৰ দিব দিছে এটা যিসকলে হেডাৰ দিব জানে খুব ভাল আৰু যিসকলে নাজানে তেওঁলোকক মই বুজাই দিছো যে হেডাৰ এৰিয়া কোনটো হেডাৰ এৰিয়া হৈছে ওপৰৰ এৰিয়াটো এই মাৰ্জিনৰ যোনখিনি ওপৰত এৰিয়া এখিনি হেডাৰ বুলি কয় আৰু তলৰ যিটো এৰিয়া হেতুক ফুটাৰ বুলি কয় ঠিক আছে সো আমাক এটা কি কৈছে আমাক কৈছে হেডাৰ এটা ভৰাব দিছে আমি যোনটো নেকি এক্সেল নিয়ম মানে যেনেকৈ একচুয়ালি মাইক্ৰসফট ৱৰ্ডত কৰে হেতু হৈছে কি যে ইয়াতে হেডাৰত গৈ কেনে ইনচাৰ্টত গৈ হেডাৰত গৈ কেনে আমি হেডাৰটো দিব লাগে এটো বহুত দীঘলীয়া প্ৰসেস তেনেকৈ নগলেও হ'ব আমি কি কৰিম আমি ইয়াতে ডাবল ক্লিক কৰি কেনে লিখিব পাৰা কৰি লম ইয়াত কি কৰিব দিছে সাইবাৰ ফ্ৰডছ এণ্ড देयर ইম্পেক্ট এটো হেডাৰ হিচাপত দিব দিছে ওকে এটা নেক্সট সেকেন্ড কোৱেশ্চনটোত কৈছে যে চেঞ্জ দা হেডাৰ টু বোল্ড সেট দা ফন্ট সাইজ টু 14 এণ্ড চেন্টাৰ এলাইন ইট সো ফাৰ্স্ট কি কৰিব দিছে বোল্ড কৰিব দিছে সো গোটেইখিনি আমি সিলেক্ট কৰি ললো সিলেক্ট কৰি কেনে হোমত গৈ বোল্ডত ক্লিক কৰিলো এই ফন্টৰ যেটো এৰিয়া আছে তাতে বোল্ড আছে সেই বোল্ডত ক্লিক কৰিলে গোটেইখিনি বোল্ড হৈ যাব সকলো জানে এটো নেক্সট হৈছে কি যে ফন্ট সাইজটো বঢ়াই কেনে 14 কৰিব দিছে 14 কৰি দিছো আৰু তাৰ পিছত কৈছে যে চেন্টাৰ এলাইনমেন্ট সো এলাইনমেন্টৰ এৰিয়া এখিনি ইয়াতে আছে চেন্টাৰ সো চেন্টাৰ ক্লিক কৰি দিলে হলে চেন্টাৰ এলাইনমেন্ট হৈ গৈছে সো ইয়াতে আমাৰ সেকেন্ড ইনষ্ট্ৰাকচনটো কমপ্লিট কৰা হ'ল তাৰ পিছত থাৰ্ডত কৈছে apply justify alignment to all paragraphs in the document to ensure uniform text distribution so ইয়াত কি হৈছে যে এলাইনমেন্টত আপোনালোকে দেখিব যে ৰাইট সাইডে এৰিয়া থাকি গৈছে মানে কি হৈছে যে ইয়াতে ট্ৰানজেকশন যোনটো ওয়াৰ্ড সেই ওয়াৰ্ডটো ইয়াত ধৰা নাই সেইকাৰণে নেক্সট সেন্টেন্সত গুচি গৈছে নেক্সট লাইনত গুচি গৈছে সাইবাৰ ক্ৰিমিনেলছ ধৰা নাই সেইকাৰণে আকৌ নেক্সট লাইনত গুচি গৈছে এটো কাৰণে কি হৈছে কি যে ইপিনে এলাইনমেন্টটো মিলা নাই বা ইউনিফৰ্ম হোৱা নাই ওকে ইউনিফৰ্ম হোৱা নাই কাৰণে আমাক কৰিব দিছে কি ইউনিফৰ্ম আৰু সেই ইউনিফৰ্ম কৰাটোকে কয় জাস্টিফাই এলাইনমেন্ট সো এটা এলাইনমেন্ট কেনেকুৱা কি ধৰণৰ আছে এবাৰ আপোনালোকক দেখাই দিওঁ তেতিয়া আৰু বাকি কিটা আহিলে আপোনালোকে দেখা পাব কৰিব পাৰিব এটা হৈছে কি লেফট এলাইনমেন্টত এনেকুৱা ধৰণৰ হৈ থাকিব যোনটো নেকি বৰ্তমান হৈ আছে চেন্টাৰ এলাইনমেন্টত এনেকুৱা হ'ব গোটেইখিনি ইউনিফৰ্মলি হ'ব বাট ইয়াত কি হ'ব যে লিখাখিনি মাজৰ পৰা আৰম্ভ হ'ব যাতে লেফট আৰু ৰাইট সাইডে দুটা একে সমান হয় ৰাইট এলাইনমেন্টত লেফট সাইডে এৰিয়া ৰাখি থৈ দিয়া যাব মানে থাকি যাব আৰু তাই নেক্সট যেটো আছে হেতু আছে জাস্টিফাই সো জাস্টিফাই শৰ্টকাট হৈছে Ctrl+J আমি ডাইৰেক্ট মেনুৰ পৰা কৰিম সো মেনুত কৰিলে ইয়াত ক্লিক কৰি দিলে জাস্টিফাই তে দেখিছে কি ধুনিয়াকৈ গোটেইখিনি সুন্দৰকৈ ইউনিফৰ্মলি এলাইন হৈ গৈছে সো এটো কয় জাস্টিফাই এলাইনমেন্ট সো এতিয়ালৈকে আমি তিনটা কমপ্লিট কৰিলো আৰু দুটা আছে ইয়াৰে মাজত কৈ দিব বিচাৰো যে এনেকুৱা ধৰণৰ আৰু বহুত ইনষ্ট্ৰাকচন কিছুমান আছে যিবিলাক নেকি এক্সামৰ কাৰণে ইম্পৰ্টেন্ট সেই ইনষ্ট্ৰাকচন বিলাক কৰিবৰ কাৰণে প্ৰেক্টিস কৰিবৰ কাৰণে আমি প্ৰেক্টিস সেট আৰু মক টেষ্ট আনিছো আমাৰ প্ৰাইম এডুকেশ্যন আসামৰ ফালৰ পৰা তাৰে লিংকটো আপোনালোকে ডেসক্ৰিপচন বক্সত পাই যাব এপটো ডাউনলোড কৰি ল'ব লাগিব হেতু হৈছে প্ৰাইম এডুকেশ্যন এপ প্ৰাইম এডুকেশ্যন আসাম এপটো তাত বৰ্তমান কোৰ্সৰ ৰেটটো চলিছে ₹349 বহুত কম প্ৰাইসত বৰ্তমান মাৰ্কেটত ইমান ধুনিয়া ইমান কিটা মক টেষ্ট থকা ইমান কিটা প্ৰেক্টিস সেট থকা বৰ্তমান মাৰ্কেটত কতো নাই সো সোনকালে লৈ লওক কাৰণ কি লিমিটেড সিট আছে বহুত কিটা সিট ল'ব নোৱাৰি এটো কিছুমান কনষ্ট্ৰেইন আছে সো সোনকালে লৈ ল'ব ওকে সো এটা নেক্সট ফোৰ্থ কোৱেশ্চনটোত আহিছো ফোৰ্থ কোৱেশ্চনটোত কৈছে যে ইউজ দা হাইলাইট টুল টু হাইলাইট দা ওয়ার্ড সাইবাৰ wherever it appears in the document ঠিক আছে সো সাইবাৰ ওয়ার্ডটোক হাইলাইট কৰিব দিছে এটা হাইলাইট কৰা আৰু ফন্ট কালাৰ চেঞ্জ কৰাৰ মাজত এটা ডিফাৰেন্স আছে যেটোক নেকি বহুতে ভুল কৰে সো এতিয়া ফাৰ্স্ট আমাক কি কৈছে কি যে সাইবাৰ ওয়ার্ডটোক হাইলাইট কৰিব দিছে সো আমি সাইবাৰটো ইয়াতে সাৰ্চ কৰি লম সাইবাৰ কোড আছে এই গোটেইটা সাইবাৰ আছে টাইটেলতো সাইবাৰ আছে হেতু বাৰু বাদ দিলো তাৰে বাহিৰে বাকি কিটা সাইবাৰ ওয়ার্ডটো দি হাইলাইট কৰো ইয়াতে যেটো কালাৰটো কোৱা নাই সো আমি জুম কৰি লৈছো ইয়েলো নেক্সট ঠিক আছে তাৰপিছত নেক্সট কোড আছে ইয়াতে আছে এতিয়াটো আমি সাইবাৰ ওয়ার্ডটো হাইলাইট কৰি দিছো ইয়াতে আছে সাইবাৰ ওয়ার্ডটো ইয়াতো হাইলাইট কৰি দিছো তাৰ পিছত কোড আছে ইয়াতে আছে এনেকৈ গোটেইখিনি আমি হাইলাইট কৰিব লাগিব ঠিক আছে সো হাইলাইট মানে হৈছে ওয়ার্ডটোৰ পিছফালে যেনেকৈ আমি হাইলাইট মাৰ্কাৰেদি হাইলাইট কৰো সেই হাইলাইটটো কয়
যিটো মই কৰি আছোঁ আৰু ফণ্ট কালাৰ যদি চেঞ্জ কৰিব দিয়ে সেইটো হৈছে এতিয়া ফণ্টৰ যিটো কালাৰ এতিয়া ইয়াত কি হৈছে ফণ্ট কালাৰ ইয়াত ব্লেক যদি ফণ্ট কালাৰ চেঞ্জ কৰিব দিয়ে তেতিয়াহ'লে হ'ব কি যেনিবা এতিয়া ব্লু কৰিব দিলে এটা পাৰ্টিকুলাৰ ৱৰ্ড এটা চ' তেতিয়া কি হ'ব সেই ফণ্টৰ কালাৰটো চেঞ্জ কৰিব লাগিব আৰু ফণ্টৰ কালাৰ চেঞ্জ কৰা মেনুটো হৈছে ইয়াতে আমি বৰ্তমান হাইলাইট কৰি আছোঁ আৰু ইয়াত আমাক স্পেচিফিক কালাৰ কোৱা নাই চ' আমি য়েল্ল' কৰি আছোঁ যদি স্পেচিফিক কালাৰ কয় তেতিয়াহ'লে আমি সেই স্পেচিফিক কালাৰটো কৰিব লাগিব তাৰ বাহিৰে বেলেগ কৰিলে ভুল হ'ব ঠিক আছে চ' এনেকৈ কৰিলোঁ গোটেইকেইটা চাৰিবাৰ লিখা ৱৰ্ড গোটেইকেইটা আমি এতিয়ালৈকে হাইলাইট কৰা হৈ গ'ল ঠিক আছে আৰু টাইটেলতো আছে টাইটেলত কৰি দিব পাৰে কৰি দিলে ভালে বাৰু কেতিয়াবা এনেকুৱা ধৰণৰ কনফিউজন হ'ব পাৰে চ' কৰি দিলোঁ যিহেতু আছে গোটেই ডকুমেণ্টৰ ভিতৰতে চ' আমি যিমানকেইটা চাইবাৰ ৱৰ্ড আছে সেইটো উলিয়াই ল'লোঁ আৰু কাৰোবাৰ যদি ডাউট আছে আমি কেনেকৈ চাইবাৰ ৱৰ্ডটো চাৰ্চ কৰিলোঁ চ' এইটো হৈছে ফাইণ্ড অ'কে কণ্ট্ৰল এফ কৰিলে এনেকৈ মেনু এটা খোল খাব ইয়াতে যিটো ৱৰ্ড লাগে সেইটো আপোনালোকে চাৰ্চ কৰাৰ লগে লগে গোটেই ডকুমেণ্টত য'ত য'ত আছে পাই যাব ইয়াতে নেক্সট প্ৰিভিয়াছ তেনেকৈ মাৰি কিনে আপুনি নেক্সটলৈকে যাব পাৰিব অ'কে চ' ইয়াতে শেষ কৰিলোঁ কুৱেশ্যন নম্বৰ 4 লৈকে আমাৰ কমপ্লিট হৈছে নেক্সট কুৱেশ্যন নম্বৰ 5 Insert a footnote for phishing scam, explaining that it refers to fraudulent attempts to obtain sensitive information by disguising as a trustworthy entity. এতিয়া কি কৰিব দিছে এতিয়া ফুটনোট দিব দিছে ফুটনোটটো কি বস্তু ফুটনোটটো হৈছে আপোনালোকে যদি কিতাপত দেখা পায় কেতিয়াবা এনেকুৱা দেখা পাব যে এতিয়া ছাপ'জ ফ্ৰডুলেণ্ট ৱৰ্ডটো আছে চ' ফ্ৰডুলেণ্ট ৱৰ্ডটোৰ ওপৰত কৰ্নাৰত 1 লিখা থাকে আৰু সেই 1টো তলত এক্সপ্লেইন কৰা থাকে মানে ইয়াতে যিহেতু এক্সপ্লেইন কৰা টান হৈ যায় কাৰণ কি অলৰেডি কিতাপখন লিখি আছে চ' সেইকাৰণে তলত বা কেতিয়াবা লাষ্ট পেজত ফুটনোট দিয়া থাকে ফুটনোটটো জেনেৰেলি তলতে দিয়ে আৰু লাষ্টত দিয়ে বিব্লিঅ'গ্ৰাফি তলত দিয়ে ফুটনোট চ' সেই ফুটনোট দিয়াটো ইম্পৰ্টেণ্ট কেনেকৈ দিব লাগে সেইটো জানিব লাগে আৰু এতিয়া আমাক ইয়াতে কি কৰিব দিছে ইয়াত আমাক ফিচিং স্কেম চ' ফিচিং স্কেম ৱৰ্ডটোক এক্সপ্লেইন কৰিব দিছে চ' ফাৰ্ষ্ট আমি ফিচিং স্কেম ৱৰ্ডটো ক'ত আছে বিচাৰি লওঁ দেখা পাইছোঁ বাৰু মই ষ্টিল আপোনালোকক চিষ্টেমেটিকেলি কেনেকৈ উলিয়াব লাগে দেখাই দিওঁ চ' ফিচিং স্কেম ৱৰ্ডটো ইয়াতে আছে এইটোত আমাৰ কি কৰিব দিছে ইয়াত আমাক ফুটনোটটো ইনচাৰ্ট কৰিব দিছে চ' আমি ইনচাৰ্টত গ'লোঁ ইনচাৰ্টত গৈ কেনে ফুটনোটটো আছিলে ফুটনোটটো অ'কে ৰেফাৰেঞ্চেজত আছিলে চৰি চ' ৰেফাৰেঞ্চেজত গৈ কেনে আমি ফাৰ্ষ্ট ইনচাৰ্ট ফুটনোটত ক্লিক কৰিম এতিয়া দেখিছে মই কৰি থকাৰ পিছতো মোৰ পটককৈ মেনুটো মনত পৰা নাই এতিয়া আপোনালোকে যদি প্ৰেক্টিছ নকৰে তেতিয়া কি হ'ব যে এনেকুৱা ধৰণে এটা কুৱেশ্যন দিয়া ল'লে আপোনালোকৰ মনত পৰিব কিন্তু ক'ত আছে পাহৰি বহুতখিনি টাইম গুচি যাব এতিয়া মই কৰি থাকোঁ দেখি পটককৈ মনত পৰিলে ৰেফাৰেঞ্চেজত আছে বুলি চ' সেইকাৰণে প্ৰেক্টিছ লাগে প্ৰেক্টিছ নোহোৱাকৈ এনেকুৱা ধৰণৰ এক্সাম এটা ভাল কৰা ইজি নহয় অ'কে চ' এতিয়া ফুটনোটটো আহি গ'ল ফুটনোটটোত ইয়াতে 1 আহিছে ইয়াতো তেনেকৈ 1 দেখা পাব ফিচিং স্কেমৰ ওপৰত 1 আহি গৈছে চ' আমি ৰেফাৰ কৰিম তললৈকে ইয়াত কি কৈছে যে ৰেফাৰ্ছ টু fraudulent attempts to obtain sensitive information by disguising as a trustworthy entity ঠিক আছে চ' ফুটনোটলৈকে হ'ল আৰু তাৰে আগত মই এটা কথা ক'ব পাহৰিলোঁ বাৰু এতিয়া এনেকুৱা ধৰণৰ পেৰাগ্ৰাফ হয়তো আপোনালোকে ৰেডিমেড নাপায় মই ইয়াতে অলৰেডি লিখি লৈছোঁ এনেকুৱা ধৰণৰ পেৰাগ্ৰাফ এটা আপোনালোকক কৰিব দিব কুৱেশ্যন পেপাৰত সেইটোৰো মাৰ্কছ থাকিব চ' এই পেৰাগ্ৰাফটো লিখোঁতে খুব সাৱধান যাতে ভুল নহয় স্পেলিং চেক যাতে কৰি লয় এতিয়া কিছুমান ইংলেণ্ড আৰু US মাজত ডিফাৰেঞ্চ আছে যোনটো নেকি আপোনালোকৰ ডকুমেণ্টত থাকিব মানে যোনখন কাগজ দিব আপোনালোকৰ কুৱেশ্যন পেপাৰ তাতে যিটো থাকে সেই হিচাপতে কৰিব ঠিক আছে চ' এতিয়ালৈকে ফুটনোট কমপ্লিট কৰা হ'ল মানে আমাৰ 5টা কুৱেশ্যন গোটেই কৰা হৈ গ'ল এতিয়া এনেকুৱা ধৰণৰ যদি আৰু আপোনালোকে কৰিব বিচাৰিছে তেতিয়াহ'লে আমাৰ মক টেষ্টৰ চিৰিজটো লৈ ল'ব তলত লিংকত আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব এইটো কৰিলে আপোনালোকক বহুতখিনি কি বুলি কয় বহুতখিনি এডভান্টেজ পাব আপোনালোকে বহুতখিনি আগবাঢ়িব আৰু আমাৰ লগত অলৰেডি বহুতখিনি ষ্টুডেণ্টছে প্ৰিপেয়াৰ কৰি আছে তাহাঁতৰ বহুত ভাল ৰিভিউ দিছে আপোনালোকে টেষ্টিমনিয়েলছ পাই যাব এপটোত চ' ইয়াতে সামৰিলোঁ ধন্যবাদ